Ya tuh ya kabo. Su bhai introduce. Dia ya rapat subo. So itu dia 3 nomor itu rap battle soli ase. So mane itu dia actually rap battle soli ase. Era ama Guwahati lua aru amar subro subo bhai. Dutai dia kenua kenua ki soli se itu ku akon detailot bujai dia akon bhalke. Itu am moy notun industry moy notun aisu. Ar ya aisu moy Justin Bieber throat. Ar imo yallo ki anise. Aru 3 nomor battle song tu moy dibo bicharsu. Itu Mandip bro mau help kuri bo. Itu nama Mandip bhai. Itu nama Mandip bhai. Gote itu gote ini sounder mana jaman jizot kan. So mila bu listing mas. So Mandip bhai kuri sari. Bisa tu. Direct mul girlfriend or nam tak mention kuri disu. Mul lagat sih ini whole no whole. Gote ini tay nam tak mention asa. Aku mukote. Salendim mukote. So hey guys, welcome back to my YouTube channel ADJOTI Vlogs. So aji ami goi asu moriani moriani ki koibo jam biki bhai koba biki bhai wa amar Justin biki ami moriani bikhet kaam eta lor ami goi asu gotike moi eta horu kobita ta likhisu to kobita tu e mane record koribole goi asu studio le ar kobita tu shunibar so eta vlog tu start ko bolok baki khini tar dekha ami ate koirile ki hobo so bole na kintu bahut mane special mane eta kobita amu nijo like tu logot joito hoi ase hege eta bita beshi bhalke nokore te tar dekha bolok bolok dekhai asu Bolok guys, kami goi asu agola dekha dekha goi thikim. Apnaloke sai goi thakok ami kun phala de keneka moriani goi asu. Eto hoise main road opor ami ekdom sidha goi thikim. Itia bortoman paisu Carmel school. Eya hoise Carmel school. Ami Carmel school o osor asu. Apra alop dur aste ei jaga kono sinamara boli koy. Sinamara par hoi pela doktor jo moriani jaote enekua ta pothar ekhon pai. Ei pothar ta nana dhoronor sorai sirikoti Gibbon, tapi aku nama tuh nisa noh, apa namanya Gibbon? Itu Gibbon tuh kaya siapa? Wildlife Sanctuary. Oh, Abhayaranya hai, to Gibbon tuh Abhayaranya hai sa Abhayaranya, tad nana dhono bandar bandar pua jai, pokhila pua jai. To, ini rasta tuh dia, apa namanya, mana hebatnya ulah beli pahit. Sangki, bahut dunia jekah Nagaland tuh, itu jekah Sangki, Sangki pahit, itu rasta dia. Udah. Dekhwa gua jekin kiki korin aru moi jontu kobita tu direct mur girlfriend or nam tak mention kori disu mu logot jekini hol no hol gutekini tai nam tak mention ase aru mukote phalon dim mukote he kobita tu phalon hobo ar dei hello guys finally ami pai golo moriani ya 10 asol logot 10 solai ase moi kobita tu aru ki korim bekar manu kobita tu goi aso So, kami dia papa orang tuh kan, aku goy goy, bayi dek jaga deh pundu. Mulia deh. Lah, kenapa kamu mau jomi lagi? Cuy, cuy, aku di studio, imam dunia korang itu sama mandi pun mandi dia. Kalian dunia studio. Kalau dek apa? Aku rap itu sudah apa boleh tak? Kalau rap, rap itu sudah apa? Plus mulai kami tak tahu sudah apa. Sudah tuh actually record apa? Record, record. Sorry, sudah pernah aku video besi kau dek tuh. Sudah apa video ya iya sih. Kita mau apa lagi? Kita mau apa lagi?
ধুনিয়া জায়গা মরিয়ানি বহুত ধুনিয়া আৰু ইয়াত কিছমান বস্তু আছে মই আপোনালোকক দেখুৱাম পাছত ধোসা ইয়াত বহুত ফেমাস হয় ধোসা খাবলে গলে কোনফালে যাব লাগে মই হেতু দেখুৱাই আছো বহুতে কয় মরিয়ানি ধোসা মরিয়ানি মেগি হ্যাঁ মই মেগিটোও দেখুৱাম ধোসাটোও দেখুৱাম কিন্তু ৰাস্তা কিটা দেখাই দিম বাট মই যাব নোৱাৰিম সেইটো ব্লগ আমি ছেপাৰেটলি ধোসা খাবলৈ আহি বনাম মেগিও খাম সেইদিনাখন আগলৈকে এইটো পাই গ'লোঁ আমি 2 নম্বৰ ৰেল গেট 2 নম্বৰ ৰেল গেটৰ কাষৰ যোনটো ৰাস্তা সেইটোৱে হৈছে ষ্টেচন যায় এই ষ্টেচনৰ ভিতৰতে ধোচাটো পায় বহুত টেষ্টি ধোচা চাউথ ইণ্ডিয়ান হয় মানুহজন চাউথ ইণ্ডিয়াৰ হয় এয়া মামা ৰৈ আছে বল এইটো হৈছে এই ৰাস্তাটো দিয়ে যায় ধোচা খাবলৈ আৰু প্লাছ ষ্টেচনটো এয়া এতিয়া আমি ফাইনেলি এইটো ৰাস্তাত আমি মেগি খাবলৈ যাওঁ ৰাতিহে সেই দোকানকেইখন খোলে দিনত বন্ধ থাকে আৰু এতিয়া আগত গৈ পেলাই যোনটো লেফ্ট ছাইডৰ ৰাস্তাটো আছে তো সেই ৰাস্তাটোত আমি সোমাই যাম তো সেয়াই হৈছে মনদীপ মাজুলীৰ ষ্টুডিঅ' আছে অঁ মনদীপ ব্লগটো যদি চাই আছা তোমাৰ প্ৰমোশ্যন দি আছোঁ দেই শ্বেয়াৰ কৰিবা হা নাজানো আৰু বৰ বেয়াকৈ ভিৰ লাগি থকা চাইছোঁ যোনে যোনে ভেকচিন লৈছে আৰু ৰাতিলৈ আৰু একদম ধুনীয়াকৈ গাখীৰ চাখীৰ খাই ৰেডি হৈ থাকক মানে একো নাই লওক কিন্তু চবেই ভেকচিনটো ল'ব কিন্তু দেই অকণমান আৰু গাটো দুৰ্বল কৰে গাটো বিষ উঠায় হাতটো বিষ উঠায় সেইটো একো নাই আৰু আপোনাৰ ইমিউনিটি ছিষ্টেমটো লৈ কথা আছে কিমান ষ্ট্ৰং এয়া আহিতো পালোঁ এতিয়া বৰ্তমান সেই জেগাখন কোনটো মই নিজে কনফিউজ বাপুজি ষ্টুডিয়াম ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল এইটো ৰাস্তা সোমাই দিয়া এইয়া আমি গৈ আছোঁ এতিয়া গৈ পেলাই মেডিকেল এটা পাম তাতে আছে মনদীপ মাজুলীৰ ষ্টুডিঅ' কিন্তু ব্লগিং ষ্টাৰ্ট কৰিলে মানে মানুহ এনেকুৱা ঘূৰি ঘূৰি আমি গৈ থাকোঁ এইয়া চোৱা সোমাই দিয়া ৰাইট ছাইডে সোমাই দিয়া ঠাণ্ডাটো বহুত গোটেই বহুত ধুনীয়া জেগা আৰু বহুত ধুনীয়া পৰিৱেশ এয়া গৈ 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 পালোঁ বহুতে মদৰা হাৱা দি আছে এয়া মৰমৰ মৰিয়ানি এয়া পাইছোঁহি ভিতৰত সোমাই দিয়া হয় আমি পালোঁ মনদীপ মাজুলীৰ ষ্টুডিঅ'লৈ মেডিকেলৰ ভিতৰতে আছে তেওঁৰ ষ্টুডিঅ'টো আগলৈ গৈ ল'ম ভেৰিফাই কৰি থাকিম এইফালে যোৱা আহি পাইছোঁ ফাইনেলি আৰামছে এইটো মন্দিৰ কেনিবা ওলাই যায় এয়া ব্লগ বনাবলৈ আহিছোঁ এয়া আহি পালোঁ ঠিক আছে দি অঁ ইয়াতে ৰাখি দিয়া চ' এতিয়া ৰেকৰ্ডিং ষ্টাৰ্ট কৰিবলৈ আমাৰ ভাই এতিয়া ৰেডি আছে পূৰা এতিয়া ইকুইপমেণ্টখিনি ৰেডি কৰি থোৱা আছে আৰু ৰেডি কৰি আছে আমাৰ চ' এতিয়া ৰেপ বেটেলটো বাকী গোটেইখিনি ইণ্ট্ৰডিউচ কৰা ভালকৈ দিম এতিয়া আহিছোঁ আমি হাই ব্ৰ মই 3 নম্বৰ ৰ'ল এইটো চ' মানে এইটো এতিয়া ৰেপ বেটেল এটা চলি আছে চ' এতিয়া এইটো 3 নম্বৰ এৰিয়া এতিয়া কৈ আছে কওক কোৱা এতিয়া আমি ষ্টুডিঅ'ত পুৰা ৰেডি আছোঁ আমাৰ ভাই ৰেডি আছে এতিয়া ৰেকৰ্ড কৰিবলৈ চ' বাকীখিনি এতিয়া দুটাই বুজাই দিব কি হ'ব কেছটো কোৱা হাই গাইজ মই জাষ্টিন নেকি মই আজি আহিছোঁ মনদীপ মাজুলীৰ ষ্টুডিঅ'ত আৰু ইয়াত আমাৰ ৰেপ ছং এটা শ্বুটিং মানে ৰেকৰ্ড আছে তো গতিকে এয়া আমাৰ শুভ তো ইয়ে গাইছে ৰেপ ৰেপটো ইয়ে গাব শুভ ভাই ইণ্ট্ৰডিউচ ৰেপাৰ শুভ চ' এইটো এতিয়া 3 নম্বৰ এইটো ৰেপ বেটেল চলি আছে চ' মানে এইটো এতিয়া একচুৱেলি ৰেপ বেটেল চলি আছে এৰা আমাৰ গুৱাহাটীৰ লোৱা আৰু আমাৰ শুভ ভাই দুটাই এতিয়া কেনেকুৱা কি চলিছে এইটো কোৱা অকণ ডিটেইলত বুজাই দিয়া অকণ ভালকৈ এতিয়া মই নতুন ইণ্ডাষ্ট্ৰীত মই নতুন আহিছোঁ আৰু ইয়াত আহিছোঁ মই জাষ্টিন বিকিৰ থ্ৰুত আৰু ই মোক ইয়ালৈকে আনিছে আৰু 3 নম্বৰ বেটেল ছংটো মই দিব বিচাৰিছোঁ এতিয়া মন্দীপ মোক হেল্প কৰিব এইজন আমাৰ মনদীপ ভাই এইটো আমাৰ মনদীপ ভাই
গতিটো গুটেখিনি সাউন্ডৰ মানে যিমান জিজত কাম আছে সব মিলাবো মিষ্টি মাছ সব মন্দি ভাই কৈছে দেই আৰু বাকিখিনি এটা ইয়া আগৰ জুন গুৰা ৰেপ বেটল ৰিলিজ কৰিলে সংগীতা সো তা লিংকটো আমাৰ ইয়া দি দিয়া হ'ব ইয়াৰ বাকিখিনি এনে দেখাব নোৱাও সব মানে পৰো আৰু কিছমান ষ্টুডিঅৰ কৰা কাম আছে ভিডিও আছে হেও লিংক দিয়া হ'ব আমাৰ লিংকখিনি লিংক আছে গুটেখিনি লিংক আমি দি দিয়া যাব ডেসক্রিপশনত আপোনালোকে বস্তুখিনি চাবচোন সো এতিয়া সংটো ৰেকৰ্ড কৰা জাস্ট অকমান দেখাম দে নহলে এটো আমাৰ ভাই বাকিখিনি ইউটিউবত কি দিব নহলে ইয়াতে যদি সব দি দিও সো এটা বহুত দেখাই আছে বাকিখিনি আসুন নমস্কার রিদম স্টুডিওলৈ সমূহ রাইজলৈ ধন্যবাদ অহার বাবে জাস্টিন মিকি আর এতিয়া ইউ ইউ রেপার শুভ হেৰি ডাবিং দিব রেপার শুভ অনুরোধ জানাইছো যে ডাবিং রুমত যায় শুভ ভাই গৈ আছে এতিয়া গান গাবলে এই পিনে আহি গলাম শুভ ভাই দে স্টার্ট কর হেডফোন লাগো হেডফোন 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 ও হিন্দি ব্যাটল র‍্যাপ সং ঠিক আছে সো ইস্তে স্টার্ট করা যায় বলা কেটা সব তো একলা মমি প্রথমে গাবা ঠিক আছে হ্যাঁ যাও বাড়ি হ্যাঁ মিউজিক তো কানা করেছনে কবা দে হ্যাঁ অনিসা হ্যাঁ ঠিক আছে গাবা দেই গাবা দেই এইটো পাছত দিবা খালি দেই থ্ৰী টু ওৱান টাইমিং দিম থ্ৰী টু ওৱান গো সো এটা ৰেপটো গোৱা হ'ল এতিয়া আমাৰ ভাই এক্সপিৰিয়েঞ্চটো কেনেকুৱা লাগিলে কোৱাচোন ভালেই লাগিছে এতিয়া চাওঁ এতিয়া আমাৰ গানটো তোমাৰ এক্সপিৰিয়েঞ্চটো আমাৰ এক্সপিৰিয়েঞ্চটো কৈছে তোমাৰ গানটো শুনি একদম এপিক লাগিছে এই গানটো হিট হ'বই গেৰেণ্টি তো ভাল লাগিছে এতিয়া আপোনালোকৰ কথা আপোনালোকে চাব চাইকে ক'ব কেনে লাগিছে ভিডিঅ'টো ডাইৰেকশ্যনটোতো আৰু মই কৰিম পুৰা ফুল এক্সপেৰিমেণ্ট ইয়াৰ ইয়াৰ ভিডিঅ' থাকিলে মানে এক্সপেৰিমেণ্ট বহুত থাকি সেইটো জানোৱে জানা কথা এইটো ইয়াক যদি চবে চিনি পায় মই ব্লকত ইমান কথা ক'ব নোৱাৰোঁ মোৰ অলপ দিগদাৰ হৈ যায় দিগদাৰ হৈ যায় অলপ অলপ খেলি মেলি হৈ যায় অলপ চলপ খেলি মেলি হৈ যায় কেছ নাই বাৰু নতুন নতুন ব্লকত চাই আছোঁ এইটো দিলা ন বঢ়িয়া এইটো থাকিব নে কেঁচা লাগা নেয়া গানা থাকিব ন আম
আমাৰ ইয়া এতিয়া বিকি বাবুয়ে আমাৰ তৰালৈ এতিয়া যোনটো কৈ আহি আছিলে ব্লগত যিমান গান গালে এতিয়া এইটো এতিয়া ৰেকৰ্ডিং কৰি আছে আৰু বাকীখিনি শুনিবাৰে দেখাই আছো তৰা সুতৰা চুপ কৰ মৰমৰ নাটক আছে তৰা তই দিয়া দুপুৰে মোক আজি ইমান নিস্তৰ কৰি দিলে যে তোৰ দুখৰ ভালকে কোৱা ফিল্টো লাগিব আকৌ এইটো নহ'লে নাহিব আকৌ আজিও তোক আগৰ দৰে ভাল পাওঁ কিন্তু তৰা কিন্তু তৰা তই দিয়া আঘাতবোৰে মোক কেতিয়াও হ'ব নিদিয়ে তোৰ হৈ যাব চ' এতিয়া আমাৰ ইয়াত ৰেপ চঙৰ ৰেকৰ্ডিং চৰিং হৈ গ'ল আমাৰ ব্লগ বনোৱা হৈ গ'ল এতিয়া আমাৰ ইয়াত ব্লগটো ইয়াতে খতম কৰোঁ তাৰ আগতে আমাৰ ইণ্ট্ৰডিউচটো কৰাই দিওঁ আমাৰ দাদাৰ লগত চ' তোমাৰ ষ্টুডিঅ' গোটেই ডিটেইলখিনি কৈ দিয়া আৰু তোমাৰ নিজৰ ইণ্ট্ৰডিউচটো কৰি দিয়া ভালকৈ নমস্কাৰ মই মনদীপ মাজুলী মোৰ ষ্টুডিঅ' ৰিদম ষ্টুডিঅ' মোৰ ইউনিট আছে যোৰহাট ডিষ্ট্ৰিক্ট আৰু খুব ধুনীয়াকৈ সেই শুভয়ে গীতটো গাইছে আৰু চেষ্টা কৰিছোঁ মিউজিকখিনি কৰিবলৈ আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু সেয়াই যদি কেতিয়াবা আপোনালোকে গান কৰিম বুলি ভাবে আহিব পাৰে লিংকটো মই ইয়াত দি দিম বাৰু লিংকটো দি দিব চিন্তা নকৰিব সেইবিলাক তাকে আৰু জাষ্টিনেও খুব ধুনীয়াকৈ এডিটিং কৰে ভিডিঅ'ত আৰু এইটো কিবা কথা কম বুলি কৈ আছিলে যে এই মৰমী পিয়া যোনটো ভিডিঅ'টো এডিটিংটো ময়ে কৰা হয় আমাৰ বিকি ভাই ভিডিঅ' হৈছে আপোনালোক সকলোৱে চাব ইউটিউবত পাই যাব এচি মাল্টিমিডিয়াত ভিডিঅ'টো ৰিলিজ কৰা হৈছে আৰু লিংকটো এই ভিডিঅ'টোতে দিয়া যাব আপোনালোকে চাব মানে টোটেলি আমাৰ ইয়াত ফুল জেং হৈ থাকে কি ক'ব আৰু হয়নে নাই চ' গাইজ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব দেই বাই বাই